মই যেতিয়া কৈছিলো তেতিয়া মোৰ কথা কোনো গুৰুত্বই নিদিলে যেন মই এখন ঘৰ একোৱেই নহয় কি তোৰ তাতো গৌলাল গৈ অ তই তাৰ মানে তাত থকা লৰাটোৰ বেগটো লৈ আহিলি তেনে কি ৰহস্য আছে যে তেওঁলোকে আমাৰ পৰা এই এই কথাটো লুকুৱাই ৰাখিলে রাগ অনুরাগ উপভোগ করক আজি নিশা 9 বজাত।